নমস্কাৰ, টাইম এইটলৈ মই অংকিতাই আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত আপোনালোকক জনাব বিচাৰিছোঁ এটা শোকাবহ আচলতে ঘটনা সংঘটিত হৈছে। এগৰাকী মাতৃয়ে 10,000 টকাত নিজৰ সন্তানক বিক্ৰী কৰিছে আৰু কোকৰাঝাৰৰ চাচাৰ গাঁৱত এই হৃদয় বিদাৰক ঘটনা সংঘটিত হৈছে। আৰু অৰ্থৰ অভাৱৰ বাবে চৰম সিদ্ধান্ত ল'বলৈ বাধ্য হ'ল এগৰাকী মাতৃ। স্বামী আত্মহত্যাৰ পিছতেই দৰিদ্ৰতাই কোঙা কৰিছিল মাতৃগৰাকীক, আৰু তাৰ পাছতে দ্বিতীয় বিবাহ কৰিবলৈ লোৱাৰ বাবে সেই সন্তানক বিক্ৰী কৰাৰ কথা উল্লেখ কৰিছে মহিলাগৰাকীয়ে। আৰু মহিলাগৰাকীৰ বিৰুদ্ধে স্থানীয় ৰাইজে এতিয়া অভিযোগ উত্থাপিত কৰা পৰিলক্ষিত হৈছে। ক্ষোভিত ৰাইজে লপা থপা দিলে সেই মহিলাগৰাকীক। কিন্তু পুনৰ জনাইছোঁ, এগৰাকী মাতৃয়ে দৰিদ্ৰতাৰ বাবেই এই চৰম সিদ্ধান্ত গ্ৰহণ কৰিলে 10,000 টকাত নিজৰ সন্তানক বিক্ৰী কৰিবলৈ ওলাই আহিলে এগৰাকী মহিলা। আৰু অৰ্থৰ অভাৱত এই চৰম সিদ্ধান্ত লোৱা বুলি সেই মহিলাগৰাকীয়ে কান্দি কান্দি সকলো কথা বিৱৰি ক'লে। আৰু স্বামীৰ আত্মহত্যাৰ পাছত দৰিদ্ৰতাই কোঙা কৰিছিল মহিলাগৰাকীক, আৰু যাৰ পৰিপ্ৰেক্ষিতত মহিলাগৰাকীয়ে দ্বিতীয় বিবাহ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছিল। অৰ্থৰ অভাৱ যাৰ বাবে নিজৰ সন্তানক বিক্ৰী কৰিবলৈও মাতৃগৰাকী ওলাই আহিল 10,000 টকাত নিজৰ সন্তানক বিক্ৰী কৰিবলৈ ওলাই অহাৰ পাছত ৰাইজে এইদৰে লপা থপা দিয়া পৰিলক্ষিত হয়। কিন্তু মহিলাগৰাকীয়ে কান্দি কান্দি কি কথা বিৱৰি ক'লে, নিজৰ জীৱনৰ কথা কিদৰে আৰু কিয় সেই সন্তানক বিক্ৰী কৰিবলৈ ওলাই আহিল সেই সকলোবোৰ কথা ক'লে, আমি এই মুহূৰ্তত আপোনালোকক শুনাব বিচাৰিছোঁ। তুমি তোমাৰ সন্তানক কিয় নিজে তুলি তালি ডাঙৰ দীঘল নকৰিলা? কি দুখ? ঘৰৰ মানুহ ভাল নহয়। কি ভাল নহয়? আৰু মই ডাঙৰ কৰিব নোৱাৰাৰ কাৰণে দিলো, বেলেগ একো মানুহ কৰিব নোৱাৰা, বেলেগৰ ঘৰত ভালে থাকে বুলি। ল'ৰাটো থকাৰ কাৰণে মই বিয়া হ'ব নোৱাৰাৰ কাৰণে আমি ল'ৰাটো বেলেগক দিছোঁ, বিয়া হ'ম বুলি ভাবিছিলোঁ। তোমাৰ পূৰ্বৰ স্বামীৰ কি হৈছে? তোমাৰ আগৰ স্বামীৰ কি হৈছে? আমাৰ স্বামীটো আগৰ স্বামীটো মৰিছে, মৰিছে ফাঁচি দিছে। বাচ্চাটো ঘূৰাই আনিব নোৱাৰোঁ, মানুহ দিছো যিখন বাচ্চাটো আনিলে বহুত দুখ আনিব নোৱাৰোঁ, ভুল কৰিছো মই ল'ৰাটো দিম বুলি। মহিলাগৰাকীৰ ভাষ্য ইতিমধ্যে আমি আপোনালোকক শুনাইছোঁ, কান্দি কান্দি সকলো কথা বিৱৰি কৰিছে আৰু 10,000 টকা নিজৰ সন্তানক যে বিক্ৰী কৰিছে সেই কথা উল্লেখ কৰিছে। কিন্তু এটা কথা ক'ব লাগিব, স্থানীয় যিসকল লোক তেওঁলোকে এতিয়া অভিযোগহে উত্থাপিত কৰিছে, মহিলাগৰাকীয়ে বিবাহ পাশত আবদ্ধ হ'ব বিচাৰিছে, যাৰ পৰিপ্ৰেক্ষিতত নিজৰ সন্তানক অৰ্থৰ অভাৱতে এইদৰে চৰম সিদ্ধান্ত গ্ৰহণ কৰিছে সন্তানক বিক্ৰী কৰাৰ। আৰু এই সমগ্ৰ ঘটনাৰ পাছতে এতিয়া দেখিবলৈ পোৱা গৈছে তীব্ৰ প্ৰতিক্ৰিয়া। আৰু স্বামীৰ আত্মহত্যাৰ পাছত এইদৰে নিজৰ অৰ্থৰ অভাৱত সন্তানক বিক্ৰী কৰিবলৈ ওলাই আহিল এগৰাকী দুৰ্ভগীয়া মাতৃ।